কবিতার শিরোনামা 15 আগস্ট। ই এটা তারিখ নহয়, ই এখন প্রতিচ্ছবি, জীবন্ত ভারতৰ প্রতিচ্ছবি। প্রতিজন নাগৰিকৰ জীৱনৰ উৎস, কতজন মহামানৱৰ চৰম ত্যাগৰ পৰিণতি, কেঁচা খুনিতৰ প্ৰতিদানৰ চৰম প্ৰাপ্তি। তিনিবৰণীয়া জাতীয় পতাকাখন আজি মুকলি আকাশত নাচি আছে। ভাৰতৰ গৌৰৱক প্ৰতিফলিত কৰিছে। আজি 15 আগষ্ট, আজি স্বাধীনতা আমাৰ সমাজৰ, আমাৰ ভাৰতৰ। কিন্তু আমি স্বাধীন হয় জানো? এই প্ৰশ্নটোৱে মোক আমনি কৰে, বাৰুকৈ আমনি কৰে। স্বাধীন হৈও কিয় আজি আমি গৃহবন্দী? স্বাধীনতাৰ দিনতো পৰাধীন, নাজানো, মাথো ভয় লাগে। কি জানিবা মৃত্যু হয় আজি কোনোবা অবোধ শিশু। স্বাধীনতাৰ দিনতো পৰাধীন আমি, আমাৰ মা ভণ্টি আজি গৃহবন্দী। কি জানিবা সতীত্ব নষ্ট হ'ব তেওঁলোক বাহিৰত গ'লে? কিয় এই অৱস্থা আমাৰ? এই স্বাধীনতাৰ দিনতো আজি কিয় আমি গৃহবন্দী? সমাজৰ মাজত মুক্ত মনেৰে ওলাব নোৱাৰো আমি, ভয় মাথো মৃত্যুৰ ভয়। বাহ, এয়াই নেকি স্বাধীনতা? ধন্যবাদ স্বাধীনতা, প্ৰণামিছো তোমাক। ধন্যবাদ, ধন্যবাদ।